नमस्कार सम्मानीय कृषक बंधुसकल आज मैं आपको देखा गई आसो सांगास आलू केनेक काटि लगे लगवार आग मुहूर्त केनेक आलूखिनि काटि लब लगे आटा आलुर पारा केनेक चार पाँचटा आलू आम काटिंग करि लब पारो हाउ टू ग्रो पोटेटो फार्मिंग यू मैं आपनलोगक नतुन पद्धति देखुवाई दिछो आपनलोगे भाबिसे एटु आलू आम खाबर कारणे सब्जी बनाबर कारणे काटिछो हेतु नहय एटु आम खेतित लगाम एटार पारा चार पाँचटा आलू आम उत्पादन करिम एखिनि आम कि करिम खेतित प्रथम अवस्थात आस मारि लम तार पिछे पिछे आठर पारा दस इंची दूर दूर एटा कय आलू दि जाम मैं प्रथम आपनलोगक देखुवाई दिछो आलू साहक ইয়াত এটা আলু আছে তারপরা চারি পাঁচটা কই আমি কাটি উলাব পারিম জিকেটা তার মানে গজালি দিছে হেইকেটা গজালি মাঝে দিয়ে আমি ময়দাই দি ধুনিয়া কই কাটিব আরম্ভ করিছো আমার ঘর থকা পরিয়াল কি নিয়া নতুন কই পদ্ধতি কাটিছে মই কেন কই কাটিছে হে পদ্ধতি মই আপোনালোকক দেখুৱাই দিছো এটার পৰা তিনি চাৰিটা কই আলু কাটিছে চাওক কেন কই কাটিব লাগে দুই তিনিটা কই উলাইছে তিনি চাৰিটা কই উলাইছে জিকেটা গজালি মেলিছে হেকেটাৰ মাজে মাজে ধুনিয়া কই কাটিব লাগে তো বন্ধুসকল আপোনালোকে যদি ইচ্ছুক এই সাংগাছ আলু খেতি কৰিবৰ কাৰণে তেনেলা আলুখিনি কিনি আনি ডাইৰেক্টলি আলুখিনি ডাইৰেক্টলি লগাই নিদিব এনে কই ধুনিয়া কই কাটি কাটিং কৰি তাৰ পিছতে আপোনালোকে খেতিত লগাব মই অলৰেডি কৈ দিলোঁ লগোৱাৰ ধৰণ আকৃতি পদ্ধতি মই আপোনালোকক দেখুৱাই দিলোঁ মই এতিয়া আপোনালোকক দেখুৱাম খেতিত যে এক বিঘা মাটি অলরেডি লগোৱা হৈছে সেই বিতং মই কবলৈ গৈ আছোঁ বন্ধুসকল এয়া চাওক সাংগাছ আলুৰ ইয়াত লগোৱা হৈছে এক বিঘা মাটিত লগোৱাৰ ধৰণটো মই সিদিনাখন আপোনালোকক নতুন ভিডিঅ' এখন দিছিলোঁ এয়া চাওক শাৰীৰ পৰা শাৰীৰ দূৰত্ব ৰাখিছে এক ফুট আৰু আলুৰ পৰা আলুৰ দূৰত্ব দিয়া হৈছিল আঠৰ পৰা দহ ইঞ্চি এইখিনি দি আপোনালোকক মই দেখুৱাই দিছোঁ সৌ সিদিনাখন ভিডিঅ'ত কিন্তু আজি মই পুনৰাই দেখুৱাই দিলোঁ যে খেতি যে লগোৱা হৈছে এই লগোৱাৰ পদ্ধতিত এইখিনি অলৰেডি লগোৱা শেষেই হৈছে আলুখিনি প্ৰথম অৱস্থাত কি কৰা হয় মাটিখিনি ধুনীয়াকৈ আঁচ মাৰি দিয়া হয় তাৰ আঁচৰ ওপৰেদি আঠৰ পৰা দহ ইঞ্চি দূৰে দূৰে এটাকৈ আলু থৈ যোৱা হয় তাৰ ওপৰেদি কোদাল বা কোৰেৰে মাটি উঠাই দিয়া হয় এনেকৈ ধুনীয়াকৈ আলি নিচিনাকৈ উঠাই দিয়া হৈছে এতিয়া খেতি লগোৱা যদিও হৈছে কিন্তু তাৰ মাজে মাজে কি কৰা হৈছে চাওক অলপখিনি ঠাইত থৈ দিয়া হৈছে এয়া চাওক মৰাপাটৰ ঠাৰি আছে এই মৰাপাটৰ ঠাৰি যিকেইটা আছে সেইকেইটা লাইন ৰাখি দিয়া হৈছে তাৰ পদ্ধতি এটাই যে আলু খেতিৰ মাজে মাজে কি কৰা হ'ব এই আমাৰ ৰঙালাও যে আছে এই ৰঙালাওৰ গুটি আছে অৰ্জুনৰ গুটি আনি থোৱা হৈছে এতিয়া আমি কি কৰিম এই যিকেইটা আমি আপোনালোকৰ ঠাৰি চাই আছে সেই ঠাৰিত যিটো লাইন হ'ব সেই লাইন মতে আমি ছয় ফুট দূৰে দূৰে ৰঙালাওৰ তিনিটাকৈ বীজ ৰুই দিম সেইটো পদ্ধতি ৰাখিছোঁ ইফালে আলু গছ খেতিৰ পৰা উঠোৱা শেষ হৈ যাব তিনিমাহ পিছত তাৰ পিছে পিছে কি কৰা হ'ব তাৰ আলু আজি যোৱাকালি যদিও হৈ শেষ হৈছে লগোৱা তাৰ মাজতে আমি কি কৰিম এতিয়া আজি এই ৰঙালাওৰ গুটি এইটো লাইনত এয়া চাওক এনেকৈ চিধাকৈ সময় তাৰমানে ঠাই অলপমান থৈ দিয়া হৈছে এইখিনি মাজে মাজে আমি ৰঙালাওৰ গুটি ছয় ফুট দূৰে দূৰে লগাই দিম তিনিটাকৈ গুটি এই পদ্ধতিত যদি আপোনালোকে খেতি কৰিব পাৰে আলুৰ মাজে মাজে ৰঙালাও গছ যাবলৈ আৰম্ভ কৰিব ইফালে আলু গছো উঠা শেষ হ'ব আলু বিক্ৰী কৰা শেষ আকৌ পুনৰাই নতুন চব্জি আৰু এটা আহিব সেইটো হ'ল ৰঙালাও তো বন্ধুসকল মোৰ ভিডিঅ'খন চাই আপোনালোকৰ কেনে লাগিছে যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব মোৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্টত জনাই দিব যদি কিবা প্ৰব্লেম আছে আৰু আলু খেতি কৰিবলৈ হ'লে প্ৰথম অৱস্থাত আপোনালোকক মই কৈ দিছিলোঁ কি কি সাৰ কি কি জৈৱিক পচন ইউৰিয়া পটাছ মেগনেচিয়াম এইবিলাকতো দিব লাগে কিমান পৰিমাণে মই আগৰ ভিডিঅ'টো দি দিছিলোঁ এই বৈজ্ঞানিক পদ্ধতিৰে কৰা এক ধৰণৰ খেতি আপোনালোকক মই ভিডিঅ' দি দিছোঁ তো বন্ধুসকল আপোনালোকে এই পদ্ধতিত খেতি কৰক তাৰে কামনাৰে মই আজিৰ এইখন ভিডিঅ' সমাপ্ত কৰিবলৈ গৈ আছোঁ জয় আই অসম জয় ভাৰত।